তুমি আহিবা ৰৈ আছো হেঁপাহৰ বহাগীজনীৰ অপেক্ষাত। জানিছিলো তাই আহিব বুলি, দেহৰ ভাজে ভাজে যৌৱন পচাই তাই ঘূৰি আহিব, পাটৰ আঁৰত ৰৈ কুলিজনী সুমধুৰ মাতে আদৰিব, পূৰ্ণাংগ হোৱা কপৌ ফুলিও আদৰিব পুষ্পবৃষ্টিৰে আই অসবীৰ বৰ ঘৰলৈ। জেতুকি বাই তাইৰ দুহাতত ৰং বুলাই বহাগীজনীক ৰঙীন কৰিব নানা ৰঙে, দুহাতত তামোল পাণৰ শৰাই লৈ মাতৃয়ে মূৰত উৰণি থাকি পদূলি মুখত অধীৰ আগ্ৰহেৰে বহাগীজনীক সুধিব, ভালনে বহাগী তোমাৰ? বিশাল কাব্যময় বৃষ্টিত লুইতৰ দৰে দেহত জাগ্ৰত যৌৱনৰ সুৱদি চেতনালৈ তাই আহিব। নোৱাৰে মৃত্যুদূত কৰুণাই তাইৰ দেহত আচুৰিবলৈ, বৰদৈচিলাজনীৰ বকোচাত উঠি কালান্ত কৰুণাৰ প্ৰাচীৰ ভেদি গোলাপী কালত সেন্দুৰীয়া ৰহণ হানি বহাগীজনী আহিব। ঢোল পেঁপা গগনা বজাই বুঢ়া মেথা ডেকা গাভৰুৰ বিহু তালে তালে তাই নীৰৱতা ভংগ কৰি বিহু ঝুমুৰ বাগৰুম্বা নৃত্যত মতলীয়া হৈ নাচিব। নিজম পৰা অসমীয়াৰ সংস্কৃতিৰ পথাৰখন চহকী কৰিব পুনৰবাৰ। তুমি আহিবা বহাগী, তুমি আহিবা, তুমিয়েতো অসমীৰ আয়ুসৰেখা, তুমিয়েতো অসমীয়াৰ জীৱন ৰেখা, তুমিয়েতো অসমীয়াৰ স্বাভিমান। তুমি আহিবা, তুমি আহিবা বহাগী, তুমি আহিবা।